চিৰাঙৰ বাসুগাঁৱত সাংবাদিক নিগ্ৰহৰ ঘটনাক লৈ তীব্ৰ উত্তেজনা অব্যাহত। বাসুগাঁও চহৰৰ মাজমজিয়াত সাংবাদিকক নিৰ্মমভাৱে প্ৰহাৰ কৰে আৰক্ষীয়ে। প্ৰদীপ সাহা নামৰ এজন আৰক্ষী কনিষ্টবলে আন এজন কনিষ্টবলক হেলমেটহীনভাৱে লগত লৈ বাইকেৰে গৈ আছিল আৰু তেনে সময়তেই আৰক্ষীয়ে হেলমেট কিয় পৰিধান কৰা নাই বুলি এটা প্ৰশ্ন কৰিছিল এটা ব্যক্তিগত চেনেলৰ সাংবাদিক জয়ন্ত দেৱনাথে। সাংবাদিকজনৰ এই প্ৰশ্নত ক্ষুণ্ণ হৈ আৰক্ষী কনিষ্টবল প্ৰদীপ সাহাই সাংবাদিকগৰাকীক নিৰ্মমভাৱে ৰাজহুৱাকৈ প্ৰহাৰ কৰে। সাংবাদিকক আৰক্ষীয়ে প্ৰহাৰ কৰা ঘটনাক জাফাৰ অৰ্থাৎ জাৰ্নেলিষ্ট এছ'চিয়েচন ফৰ আছামৰ কেন্দ্ৰীয় সভাপতি অভিদীপ চৌধুৰী আৰু চিৰাং জিলা সমিতিৰ জাফাৰ সভাপতি সুনীল শৰ্মা আৰু সম্পাদক আব্দুল মালিক আহমেদে তীব্ৰ ভাষাৰে গৰিহণা দিয়ে। জাফাৰ তৰফৰ পৰা সাংবাদিকক প্ৰহাৰক দোষী আৰক্ষী কনিষ্টবলৰ কঠোৰ শাস্তিৰ দাবী জনায় আজি জিলা সদৰ কাজলগাঁৱত কলা বেজ পৰিধান কৰি এঘণ্টীয়া মৌন প্ৰতিবাদী অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে। আনহাতে চিৰাং জিলা প্ৰেছ ক্লাব, বিজনী প্ৰেছ ক্লাব, কাজলগাঁও প্ৰেছ ক্লাব, বাসুগাঁও প্ৰেছ ক্লাব, বিজনী জাৰ্নেলিষ্ট ফৰাম আদিৰ তৰফৰ পৰাও সাংবাদিক নিগ্ৰহৰ ঘটনাক গৰিহণা দিয়াৰ লগতে দোষীৰ শাস্তিৰ দাবী উত্থাপন কৰিছে। ইফালে এই ঘটনাৰ পিছতে দুই আৰক্ষী কনিষ্টবল প্ৰদীপ সাহা আৰু এল আৰ বৰ্মনক ৰিজাৰ্ভ ক্লজ কৰে আৰক্ষী অধীক্ষকে। দুই কনিষ্টবলক ৰিজাৰ্ভ ক্লজৰ পিছত এছ ডি জি পি জি পি সিঙে টুইটযোগে সকলো বাইক আৰোহী তথা আৰক্ষীক হেলমেট পৰিধান কৰিবলৈ নিৰ্দেশ দিয়ে। মই মোবাইলতে ওলাইছোঁ যে ভিডিঅ' ল'ম, তো সেই সময়তে মানে মোক এটাক কৰি দিলে, একদম বেয়াকৈ মোক মাৰিলে, কণ্টিনিউৱাছ মোক মাৰিছে, ইমান মাৰিছে পুলিচ মানে ডকাইতো কিজানি যদি ধৰে মানুহে এনেকৈ নামাৰে, সি মই চিনি নাপাওঁ, মই দেখাও নাই কোনোদিন, ইয়াৰ আগতো মনত নপৰে, দুয়োজন পুলিচকে মই দেখা নাই। পিছত গম পালোঁ যে তাত বাসুগাঁও থানাৰ হয়, মই কোনোমতে গম পোৱা নাছিলোঁ। আৰু যিটো ঘটনা ঘটিছে সেই ঘটনাখিনিক আমি অসম চৰকাৰৰ প্ৰশাসনিক বিষয়াৰ জৰিয়তে উচিত তদন্ত কৰি যাতে বিহিত ব্যৱস্থা কৰিব পাৰে, যে অনাগত দিনত এই এনেকুৱা জঘন্য ঘটনা কোনেও অসমত সংঘটিত কৰিব নোৱাৰে, তাৰ প্ৰতি চকু দৃষ্টি ৰাখিব লাগে, অসমৰ প্ৰশাসনিক বিষয়াও ৰাখিব লাগে অসম চৰকাৰ। ইফালে চিৰাঙতো সাংবাদিক নিগ্ৰহৰ প্ৰতিবাদ, অভিযুক্তৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণৰ দাবীত কাজলগাঁৱত জাফাৰ উদ্যোগত সাংবাদিকসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ। চিৰাং জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত কলা বেজ পৰিধান কৰি প্ৰতিবাদত বহিল বহুকেইগৰাকী সাংবাদিক। প্ৰতিবাদী কাৰ্যসূচীত সাংবাদিকৰ সৈতে মত বিনিময় কৰিলে আছুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰসহ বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিয়ে। আমি এঘণ্টা ইয়াতে বহিম আৰু এই প্ৰতিবাদৰ কাৰণ হ'ল জয়ন্ত দেৱনাথৰ ওপৰত যে বৰ্বৰভাৱে পুলিচে আক্ৰমণ কৰালে। তেওঁৰ এটাই ভুল আছিল পুলিচৰ মতে, যে তেওঁ প্ৰশ্ন সুধিছিলে, প্ৰশ্নটো আছিল যে আপুনি হেলমেট পিন্ধা নাই কিয়। পুলিচৰ কনষ্টেবল এজনক জয়ন্ত দেৱনাথে সুধিছিল যে আপুনি হেলমেট পিন্ধা নাই কিয়, কিয়নো চৰকাৰে নিয়ম মানি দিছে যে সকলোৱে হেলমেট পৰিধান কৰিব লাগিব। এইটো প্ৰশ্ন কৰাহে ভুল হ'ল জয়ন্ত দেৱনাথৰ, আৰু সেইকাৰণে জয়ন্ত দেৱনাথ এতিয়া বঙাইগাঁও বেচৰকাৰী এটা হস্পিটেলত এডমিট হৈ আছে। ইমান বেয়াকৈ প্ৰহাৰ কৰা হৈছে আৰু এইটোৰ প্ৰটেষ্টৰ বাবে আমি আজি একেলগতভাৱে চিৰাং, বঙাইগাঁও, কোকৰাঝাৰৰ সাংবাদিকসকলে যৌথভাৱে আজি আমি ইয়াতে অৱস্থান ধৰ্মঘট পালন কৰি আছোঁ। বহুত কষ্ট আৰু দৃঢ় সংকল্প থাকিলে যিকোনো কাম কৰাটোৱে সম্ভৱ। নিউজ এইটিনৰ বাইজুছ ইয়ং জেনিয়াছ ছিজন টুত আমি বহু এনেকুৱা প্ৰচুৰ প্ৰতিভাধাৰী শিশুক লগ পালোঁ যিসকলে দৃঢ় সংকল্পৰে এনেকুৱা কাম কৰিবলৈ সক্ষম হ'ল যিসমূহ কৰাটো এই বয়সৰ শিশুৰ বাবে প্ৰায় অসম্ভৱ। এনে কিছু প্ৰতিভা আমি বাইজুছ ইয়ং জেনিয়াছ ছিজন টুৰ এই সপ্তাহত দেখিলোঁ। চাওঁ আহক বাইজুছ ইয়ং জেনিয়াছ ছিজন টুৰ কিছু দৃশ্যাংশ। नमस्कार एंड वेलकम टू बाइजूस यंग जीनियस। आज इस मंच पर भी खेल जगत से कुछ ऐसे जिद्दी और जिगर वाले यंग जीनियस आएंगे और हमारे इस एपिसोड को एक बहुत ही खास एपिसोड बनाएंगे। जब मैं राइफल में अपनी बुलेट लोड करती हूँ तो मुझे सिर्फ बुलजाई दिखता है। हम जगमगाएंगे। मैं हूँ सिमरन शर्मा, मैं एक नेशनल पैरा राइफल मेडलिस्ट हूँ। जब वो सिमरन 9 महीने की थी तब हम लोगों का एक अनफॉर्चुनेट एक्सीडेंट हुआ था जिसमें कि सिमरन की मेजर स्पाइनल कॉर्ड सर्जरी हुई थी एंड आफ्टर दैट यू नो शी वाज पैरालाइज्ड। मेरा ड्रीम है कि मैं 2024 में पेरिस पैरा ओलंपिक में इंडिया के लिए गोल्ड मेडल जीतूं।
जो अपने जुनून से संभव और असंभव के बीच का फर्क मिटा दे, जो अपनी इच्छा शक्ति से किस्मत को बदल कर दिखा दे, ऐसे हैं हमारे अगले जीनियस। किस्मत पर नहीं, खुद पर भरोसा रखे, अपन चाहे तो कुछ भी कर सकते हैं, भले हालात कैसे भी हो। मेरा नाम अब्दुल कादिर इंदौरी है और मैं एक नेशनल पैरा स्विमिंग चैंपियन हूँ। आप लोग जो भी करते हो वो सब मैं अब मैं पैरों से, जैसे कि लिखना, साइकिलिंग, लैपटॉप चलाना, टैबलेट, फोन, ये सब मैं पैर से कर लेता हूँ। एक बात बताइए अब्दुल, जब आपके साथ एक्सीडेंट हुआ तब आप कितने साल के थे? 7। आपको हिम्मत किसने दी? पापा ऐसे सिखाते नहीं थे कि तू निराश हो, मतलब मींस गॉड की चीज थी, गॉड ने ले ली, अपन क्या कर सकते, बस जो जो काम हाथ से कर रहे हो पैर से करो। বানর সময়ত লবলগিয়া সাবধানতা সন্দৰ্ভত বিশেষ অনুশীলন হয়। বানর সময়ত লবলগিয়া তৎকালীন ব্যৱস্থাৰ অনুশীলন SDRF আৰু NDRF বাহিনীয়ে দেৰগাঁৱত চলাইছে। এই অনুশীলন দেৰগাঁৱৰ লেমচাপুৰীৰ বাহগুৰিত বানর সময়ত লবলগিয়া উদ্ধাৰ অভিযানৰ অনুশীলন কৰে SDRF আৰু NDRF বাহিনীয়ে। নৈপুৰীয়া লোকসকলে বানর সময়ত লবলগিয়া সাবধানতা সম্পৰ্কে প্ৰশিক্ষণ প্ৰদান কৰে দলটোৱে। এই কাৰ্যসূচীত দেৰগাঁও সংলগ্ন চক্ৰ বিষয়া মণিক ভৰালী আৰু দেৰগাঁৱৰ ৰাজ্যিক দুৰ্যোগ প্ৰশমন বিভাগৰ ক্ষেত্ৰ বিষয়া অংকুমিত্ৰা শৰ্মাও উপস্থিত থাকে। গোলাঘাট ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন আৰু আমাৰ NDRF SDRF সকলো সহযোগত এটা বাহগুৰি অঞ্চলত ফ্লাডৰ মক ড্ৰিল কৰা হৈছে। ইয়াত NDRF টীম আহিছে গুৱাহাটীৰ পৰা। তেওঁলোকে ইয়াত আহি পেলাই মানে গাঁওবাসীয়ে ফ্লাডৰ সময়ত কেনেকৈ নিজকে উদ্ধাৰ কৰিব, যদি ধৰক অকণমান SDRF আৰু NDRF টীম আহি পাওঁতে অলপ পলম হৈছে তেতিয়া তেওঁলোকে নিজে কেনেকৈ কিছুমান টেকনিক ইউজ কৰি ভলেণ্টিয়াৰসকলে বচাব পাৰিব গাঁৱৰ ৰাইজক, সেই বিষয়ে এটা মক ড্ৰিল কৰিব। তাতে মানে গাঁওবাসীসকলক এৱেৰনেছ কৰিব কেনেকৈ তেওঁলোকে এই বিপদৰ। মহানগৰীত অব্যাহত ড্ৰাগছ সৰবৰাহ, নিশা কটাহবাড়ী গড়চুকত আৰক্ষীৰ অভিযান, আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ ড্ৰাগছ সৰবৰাহকাৰী ছফেদ আলী, হেৰইন সহ গ্ৰেপ্তাৰ হোৱা ছফেদ আলীৰ জিম্মাৰ পৰা এখন বুলেট, মটৰচাইকেল, মোবাইল ফোন আৰু বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰে। অঞ্চলটোত দীৰ্ঘদিনৰে পৰা ড্ৰাগছ সৰবৰাহ কৰি অহাৰ অভিযোগ আছে ছফেদ আলীৰ বিৰুদ্ধে। গড়চুক আৰক্ষীয়ে অধিক তদন্তৰ বাবে বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে এই ড্ৰাগছ সৰবৰাহকাৰীটোক। আমাৰ বাথক মন্দিৰৰ ৰাস্তাটোতে এটা ল'ৰা এটাই বাইক লৈ পেলাই কিবা সন্দেহজনক ড্ৰাগছ লৈ আহিছে। কাষ্টমাৰৰ লগত এতিয়া ডেলিভাৰী হ'ব বুলি আমি পোৱা মাত্ৰই আমি গৈ পেলাই বাইকৰ নম্বৰটো পিছা কৰি পেলাই তাক সেই জেগাতে ধৰা হ'ল। আৰু ধৰাৰ পিছত তেওঁ এটা বস্তা টাইপত অলপ হেৰি জাবৰা অলপ আছিলে, তাৰ ভিতৰত চাবোন কেপ নহয় ইয়াতে টিফিন বক্সত সন্দেহজনক হিৰইনটো পোৱা গৈছে। তাৰ ওজন আমি অলমষ্ট 13 গ্ৰাম পোৱা গৈছে। ফকীৰগঞ্জতো ড্ৰাগছসহ এজনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। ফকীৰগঞ্জ আৰক্ষীয়ে চান্দিপাৰা গাঁৱত অভিযান চলায়। এই অভিযানত ড্ৰাগছসহ ৰচিদুল হক নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে। ধৃত ৰচিদুলৰ ঘৰ মেঘালয়ৰ বাইটবাৰী অঞ্চলত। হাজোৰ সাতডলাত হাতে লোটে আটক তামোল চোৰ। নিশা সাতডলাৰ এজন লোকৰ ঘৰৰ বাৰীত তামোল চুৰি কৰি থকাৰ অৱস্থাতে হাতে লোটে আটক কৰে ৰাইজে। যিটো চোৰটোৰ নাম হৈছে অসীম মালাকৰ। দীৰ্ঘদিন ধৰি সাতডলা অঞ্চলত তামোল চুৰিৰে সন্ত্ৰাস সৃষ্টি কৰি আহিছিল অসীম মালাকৰ নামৰ দুৰ্ধৰ্ষ চোৰটোৱে। পৰৱৰ্তী সময়ত তামোল সহ চোৰটোক আৰক্ষীৰ হাতত গতাই দিয়ে ৰাইজে। মই ব্যৱসায় কৰোঁ, মই ব্যৱসায় ঘৰত আহি গ'লোঁ, আহি যাই মোক চাহ দিলে, হাত ভৰি ধুই মই ঘৰত বহি আছোঁ তেতিয়া চাহ দিলে ৰুমত। চাহ দিওঁতে মোৰ ৰুমৰ ওপৰত আডাল তামোল গছ আছিলে, তামোল গছডালৰ পৰা টপ টপকৈ তামোল পৰি আছে। মই ভাবিলোঁ কি এইটো কেৰ্কেটুৱাই খাই আছে নেকি। তাৰপিছত মই ওলাই যি দেখিলোঁ, লাইটৰ পোহৰ আছিলে, দেখিলোঁ যে সি আধালৈকে নামি আহিছে এই চোৰটোৱে, অসীমজ্যোতি মালাকাৰ বুলি কৈছিলে, আমি এনে গেঞ্জি বুলি মাতোঁ তাক, অসীমজ্যোতি মালাকাৰ। সি নামি আহোঁতে দেখিলোঁ যে
লাইটৰ পোহৰত এইটো চোৰ, মই চিঞৰি দিলোঁ। চিঞৰি দিওঁতে মোৰ পৰিবাৰ গ'ল, পৰিবাৰ যাই কিনে মই তাক ক'লোঁ আহি থাক, নামি আহি থাক, নামি আহি থাক, তাক নামাই। মহানগৰীত সুৰামত্ত চালকৰ উদ্ভণ্ডালি, উলুবাৰীত দুখনকৈ বাহন মহতিয়ালে এখন ট্ৰাকে। দুৰ্ঘটনাটোত টাটা এ চিৰ চালক এজন গুৰুতৰভাৱে আহত হয়। ঘটনাস্থলীত পল্টন বজাৰ আৰক্ষী উপস্থিত হৈ জব্দ কৰে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন। মেজিক এটা, চুপ ডিজাৰ এখন আৰু এল্ট্ৰনা আল্টি এটিৰ কিবা এটা আছে। তাৰপিছত ৰং চাইডত আহিছে, ড্ৰাইভাৰটো মাল খাই আছে। ভুলটো কাৰ? ভুলটোতো ট্ৰাকৰ হয়, ৰং চাইডত মাৰিছে অভাৰটেক কৰি কিনে। চাইডটো আপোনাৰ সিপিনে হয়, মাৰিছে উল্টা চাইডত না, অভাৰটেক কৰি কিনে। কিমান জোৰত আছিলে ট্ৰাকখন? ট্ৰাকখনটো আপোনাৰ চেচাৰাই কিনে লৈ গৈছে, ট্ৰাক ৰং চাইডত আহি কিনে তিনিটা গাড়ীক মাৰি কিনে গ'ল না। ড্ৰাগছৰ বিৰুদ্ধে মৰিগাঁৱত অব্যাহত আছে আৰক্ষীৰ অভিযান। আৰক্ষীৰ জালত দুগৰাকী মহিলাসহ সাতটা ড্ৰাগছ সৰবৰাহকাৰী। দলবাৰী অঞ্চলৰ পৰা হেৰইনসহ আৰক্ষীক গ্ৰেপ্তাৰ কৰে কাজিমুদ্দিন ওৰফে মুন্নাক, আৰু মুন্নাৰ জিম্মাৰ পৰা আৰক্ষীয়ে জব্দ কৰে এখন মটৰ চাইকেল আৰু মোবাইল হেণ্ডছেট। ইফালে গৰৈমাৰীৰ লাহৰিপামৰ শফিকুল ইছলামৰ ঘৰত অভিযান চলাই জব্দ কৰে নিচাযুক্ত সামগ্ৰী। গ্ৰেপ্তাৰ কৰে জিয়াবুর ৰহমানসহ দুগৰাকী মহিলাক। অধিক তদন্তৰ বাবে আৰক্ষীয়ে বৰ্তমান আটাইৰে মাৰাথন জেৰা অব্যাহত ৰাখিছে। রঙিয়াত পঞ্চায়েত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰীৰ প্ৰতিবাদ। পঞ্চায়েত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰী সন্থাই অব্যাহত ৰাখিছে প্ৰতিবাদ। বিগত এসপ্তাহ ধৰি কৰ্মবিৰতি পালন কৰাৰ পিছত পুনৰ ৰূপায়ণ কৰিছে প্ৰতিবাদী কাৰ্যসূচী। কৰ্মচাৰীসকলৰ বিভিন্ন সমস্যা আৰু অভাৱ অভিযোগ সমাধানৰ দাবীত অব্যাহত আছে ধাৰাবাহিক প্ৰতিবাদ। আমি এই সাত দিনত কোনো চৰকাৰৰ পৰা বা আমি বিভাগৰ পৰা কোনো সদিচ্ছা দেখা নাপালোঁ। সেয়েহে আজিৰ পৰা আমি কি কৰিছোঁ, দ্বিতীয় দিন দ্বিতীয় ষ্টেপৰ কাৰ্যসূচী আমি হাতত লৈছোঁ। ইয়াত আমাৰ 11 তাৰিখে থাকিব ধৰ্মঘট, 18 তাৰিখে হ'ব অনশন। গতিকে এইদৰে আমি অনিৰ্দিষ্ট কাললৈ আমাৰ এই কাৰ্যসূচী চলাই যাম। আপোনাৰ বানপানীয়েই হওক, কোভিড ছিটুৱেশ্যন, যিকোনো জটিল পৰিস্থিতিৰ মুখামুখি হৈ আমি নিজৰ জীৱনক তুচ্ছ কৰিও চৰকাৰক সেৱা আগবঢ়াই আহিছোঁ। আৰু প্ৰতিটো সুযোগ চৰকাৰে গ্ৰামোন্নয়ন সফল কৰাৰ ক্ষেত্ৰত আমি সহযোগ কৰি আহিছোঁ আৰু আমি ভৱিষ্যতেও কৰি থাকিম, আমাৰ এই দৃঢ় প্ৰতিজ্ঞ। কিন্তু আমাৰ পৰিয়ালবিলাকৰ কি অৱস্থা হৈছে, মই মোৰ সহকৰ্মী এজনৰ মই বিহুত ঘৰত গৈছিলোঁ, কিন্তু মোৰ এনেকুৱা অৱস্থা, মানে ঘৰত মানে অন্তকণ্ডল মাকৰ অসুখ, বিচনাত পৰি আছে, মেডিকেলত নিব পৰা নাই, অপাৰেশ্যন কৰিবলগীয়া পইচা নাই। আৰু ইতিমধ্যে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত আছে ৰঙিয়াত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰীৰ এই প্ৰতিবাদ। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰী সন্থাই অব্যাহত ৰাখিছে এই প্ৰতিবাদী কাৰ্যসূচী। বিগত এসপ্তাহ ধৰি কৰ্মবিৰতি পালন কৰাৰ পিছত পুনৰ ৰূপায়ণ কৰা হৈছে প্ৰতিবাদী কাৰ্যসূচী। হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি দাবীসমূহ পূৰণ কৰিবলৈ তেওঁলোকে এই কাৰ্যসূচী হাতত লয়। কৰ্মচাৰীসকলৰ বিভিন্ন সমস্যা আৰু অভাৱ অভিযোগৰ সমাধানৰ দাবীত অব্যাহত আছে ধাৰাবাহিক প্ৰতিবাদ। হাইলাকান্দিত মুম্বাই আৰক্ষীৰ অভিযান। অসম মহাৰাষ্ট্ৰ আৰক্ষীৰ যৌথ অভিযানত গ্ৰেপ্তাৰ কৰা হয় এজন লোকক। লালা বজাৰৰ পৰা গ্ৰেপ্তাৰ ছাজিৰ আহমেদ মজুমদাৰ নামৰ এজন যুৱকক। ধৃত মজুমদাৰৰ বিৰুদ্ধে মুম্বাইত ৰুজু হৈ আছে ধৰ্ষণৰ গোচৰ। ধৃত লম্পটোৰ ঘৰ লালাৰ ধনীপুৰ গাঁৱত। হাইলাকান্দিত মুম্বাই আৰক্ষী অভিযান চলাই এজন অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে অসম মহাৰাষ্ট্ৰ আৰক্ষীৰ যৌথ অভিযানত চলোৱা হয় এই অভিযান। লালা বজাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হয় ছাজিৰ আহমেদ নামৰ এজন যুৱকক। ধৃত ছাজিৰ আহমেদ মজুমদাৰৰ বিৰুদ্ধে মুম্বাইত ৰুজু হৈ আছে ধৰ্ষণৰ এটা গোচৰ আৰু ধৃত লম্পটোৰ ঘৰ হৈছে লালাৰ ধনীপুৰ গাঁৱত। যে ইহঁতৰ 204/21 কলাবা পুলিচ ষ্টেচনৰ কেছ নম্বৰ আণ্ডাৰ ছেকশ্যন 376 IPC যোনটো ৰেপ কেছ হয়, সেই হিচাপে ইনফৰ্মেশ্যন পোৱা হিচাপে ময়ো খবৰ ল'লোঁ যে আছামী ছাজিৰ আহমেদ মজুমদাৰ, তেনেকুৱাকৈ ছাজিৰ আহমেদ মজুমদাৰক মই আৰু প্লাছ আমাৰ লালা থানাৰ যিমান ষ্টাফ আছে সবেই ৰাওনা দি আমি আটক কৰি
আমি লৈ আহিছোঁ থানাত, তাৰপিছত মুম্বাই পুলিচ আহিছে, আমি হেণ্ড অভাৰ কৰিছোঁ। আৰু ইয়াৰে সৈতে সময় হ'ল মিড ডে 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।